এয়া হল তামিলনাডুর রাজ্যপাল বানোয়ারিলাল পুরোহিত। এই বানোয়ারিলাল পুরোহিত কেইদিনমানৰ পূৰ্বে অসমৰ ৰাজ্যপাল আছিল। পৰৱৰ্তী সময়ত অসমৰ পৰা তেখেতক তামিলনাডুলৈ বদলি কৰা হয়। বিতৰ্কৰ মাজত সোমাই পৰিছে তামিলনাডুৰ ৰাজ্যপাল বানোৱাৰীলাল পুৰোহিত। সংবাদমেলৰ অন্তত মহিলা সাংবাদিকৰ গাল স্পৰ্শ কৰিলে ৰাজ্যপাল। সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত গাল মোহাৰিলে ৰাজ্যপালে। তামিলনাডুত ইয়াকে কেন্দ্ৰ কৰি বিতৰ্ক। এইবাৰ এই দৃশ্য মন কৰক। মঙলবাৰে অনুষ্ঠিত হৈছে ৰাজ্যপালৰ এক সংবাদমেল। সংবাদমেলৰ অন্তত ৰাজ্যপাল থিয় হৈ বিদায় ল'ব ওলাইছে। এনে সময়তেই স্থানীয় এখন ইংৰাজী আলোচনীৰ এগৰাকী মহিলা সাংবাদিকে ৰাজ্যপালক এটা প্ৰশ্ন কৰিছিল। ৰাজ্যপালে মহিলা সাংবাদিকগৰাকীৰ কাষলৈ গৈ এনেকৈ গাল মোহাৰিলে। ভালকৈ চাওক এই দৃশ্য। ৰাজ্যপাল পুৰোহিতে উত্তৰ দিয়াৰ পৰিৱৰ্তে সাংবাদিকগৰাকীৰ গালত স্পৰ্শ কৰিছে। এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ তামিলনাডুত বিতৰ্কৰ সৃষ্টি হৈছে। উল্লেখযোগ্য যে সেই সময়ত ৰাজ্যখনৰ প্ৰায়বোৰ সাংবাদিক উপস্থিত আছিল। সংবাদমেলৰ অন্তত কি পৰিস্থিতিত ৰাজ্যপালে মহিলা সাংবাদিকৰ গাল স্পৰ্শ কৰিলে তাক লৈ প্ৰশ্নৰ সৃষ্টি হৈছে। টুইটাৰত ৰাজ্যপালৰ বিৰুদ্ধে অভিযোগ মহিলা সাংবাদিকৰ। এয়া ভাল কাম হোৱা নাই বুলি গৰিহণা। তামিলনাডুত বিভিন্ন ৰাজনৈতিক দলৰ প্ৰতিবাদ। প্ৰথমে এই দৃশ্য মন কৰক। ৰাজভৱনৰ বাহিৰত এইদৰে ডি এম কেৰ ফালৰ পৰা প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। ৰাজ্যপালৰ ভূমিকাত ক্ষুণ্ণ ডি এম কে। ইতিমধ্যে ডি এম কেৰ মুৰব্বী ষ্টেলিনেও টুইটাৰযোগে এই কাৰ্যক তীব্ৰ ভাষাৰে গৰিহণা জনাইছে। এয়া তামিলনাডুৰ আন এটা ৰাজনৈতিক দলৰ প্ৰতিবাদী কাৰ্যসূচী। ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত ৰাজ্যপালৰ এই ভূমিকাক গৰিহণা জনোৱা হৈছে। ৰাজ্যপালক শীঘ্ৰে অপসাৰণ কৰাৰ দাবী জনোৱা হৈছে। পুনৰ প্ৰশ্ন উত্থাপিত হৈছে, এইদৰে মহিলা সাংবাদিকগৰাকীৰ গাল স্পৰ্শ কৰাটো ৰাজ্যপালৰ বাবে অশোভনীয় হোৱা নাইনে? সাংবিধানিক পদৰ অধিকাৰী এজন ৰাজ্যপালে এনে অশালীন কাম কাজ কৰিলে কিয়? ইপিনে এই ঘটনাৰ ব্যাপক হাৰত প্ৰতিবাদ হোৱাৰ পিছত তামিলনাডুৰ ৰাজ্যপাল বানোৱাৰীলাল পুৰোহিতে লিখিতভাৱে এই ঘটনাৰ বাবে ক্ষমা বিচাৰিছে। ইয়াৰ কোনো উদ্দেশ্য প্ৰণোদিত ঘটনা নহয় বুলি তেওঁ মন্তব্য কৰে। ব্যুৰো ৰিপোৰ্ট, DY365।